আজি আমি গুৱাহাটীৰ আশে-পাশে থকা ৰহস্যময় গণেশ বাবাৰ মন্দিৰৰ বিষয়ে কথা পাতিম। প্ৰথমতে খানাপাৰা যাওঁ বলক। খানাপাৰাৰ গণেশ মন্দিৰ হৈছে অতি পুৰণি। কোনে কেতিয়া বনাইছে তাৰ উল্লেখ পোৱা নাযায়। কালক্ৰমত মাটিৰ তলত এই মন্দিৰ পোত খাইও গৈছিল। ব্ৰিটিছ শাসনৰ সময়ৰ কথা। ব্ৰিটিছসকলে শ্বিলং গুৱাহাটী পথৰ নিৰ্মাণ কৰি আছিল। তেতিয়া এই মন্দিৰৰ চিন চাপেই নাছিল। যেতিয়া এই ঠাইডোখৰত পথ বনোৱা চেষ্টা চলোৱা গ'ল, পথটি বাৰে বাৰে ভাঙি যায়। আগদিনা পথটি নিৰ্মাণ কৰা যায় আৰু পাছদিনা পথটি ভগ্ন অৱস্থাত পোৱা যায়। তেতিয়া ব্ৰিটিছ অফিচাৰজনক গণেশ বাবাই সপোনত দেখা দিলে। গণেশ বাবাই কয় যে মই ইয়াতে আছোঁ, তই খান্দ মোক পাবি। পিছদিনা অফিচাৰে খান্দিবলৈ অৰ্ডাৰ দিলে আৰু তেতিয়া শিলৰ সৈতে এই মূৰ্তিজনা ওলাই পৰিল। তেতিয়াৰ পৰা ইয়াত পূজা অৰ্চনা চলি আহিছে। ব্ৰিটিছ অফিচাৰজনে বুজিলে যে পথটি এই শিলৰ ওপৰেদি বনোৱাৰ বাবে হোৱা নাছিল। লাহে লাহে ৰাইজে ইয়াতে এটা মন্দিৰ বনাই দিলে। এই মন্দিৰত গণেশ চতুৰ্থী অতি উৎসাহ উদ্দীপনাৰে উদযাপন কৰা যায়। গণেশ চতুৰ্থী বছৰটোত দুবাৰ আহে। এবাৰ সৰস্বতী পূজাৰ আগে আগে মানে ফাগুন মাহত, আৰু এবাৰ দুৰ্গা পূজাৰ আগে আগে মানে ভাদ বা আহিন মাহত। এনেকুৱা পাথৰত খোদিত গণেশ বাবা সাধাৰণতে দেৱী বা শিৱ মন্দিৰৰ ওচৰতহে পোৱা যায়। সম্ভৱতঃ ওচৰৰ পাজৰৰ পাহাৰত এতিয়াও আৱিষ্কাৰ নোহোৱা এটা দেৱী বা শিৱ বাবাৰ মন্দিৰ থাকিব পাৰে। এতিয়া যাওঁ গণেশগুৰি। গণেশগুৰিৰ গণেশ মন্দিৰো বিখ্যাত হয়। গণেশগুৰিৰ নামটো এই মন্দিৰৰ কাৰণে ৰখা গ'ল। এই মন্দিৰৰ ইতিহাসৰ কথাও বৰকে পোৱা নগ'ল। শুনামতে ইয়াত হেনো হেৰম্ব বুলি এখন ৰাজ্য আছিল। তেতিয়াৰ দিনৰে এই মন্দিৰ সম্ভৱতঃ হ'ব পাৰে। এই মন্দিৰৰ সন্মুখতে আছে গোপাল বড়ো স্কুল, আৰু গোপাল বড়ো স্কুলৰে চৌহদতে হেনো এটা জয়াল পুখুৰী আছিলে। সম্ভৱতঃ সেই পুখুৰী গণেশ মন্দিৰৰে পুখুৰী আছিল, কিন্তু এই পুখুৰী বৰ্তমান বিলুপ্ত। স্থানীয় ৰাইজৰ মতে এই মন্দিৰৰ পাছফালে বা আশে পাশেও হেনো এটা পুখুৰী আছিল। সেই পুখুৰীত হেনো দেৱীয়ে গা ধুইছিল। এই পুখুৰীৰো এতিয়া চিনচাপ নোহোৱা হ'ল। বৰ্তমান এই মন্দিৰৰ বিগ্ৰহৰ ওপৰত সোণ লগোৱা হৈছে। অতি সুন্দৰ লাগে, এবাৰ আহি চাব পাৰেহি। আৰু এজনা পাথৰত খোদিত গণেশ বাবা লতাশিলৰ গণেশ মন্দিৰত আছে। ইয়াত সম্ভৱতঃ এটা পুৰণি মন্দিৰ আছিল, যি কালক্ৰমত ধ্বংস হ'ল। ইয়াৰ মুখৰ আগতে লতাশিল খেলপথাৰ আছে, যি এটা সময়ত লতাশিল পুখুৰী আছিলে। এই লতাশিল পুখুৰীয়ে পুতি লতাশিল খেলপথাৰ বনোৱা গৈছিল। এই মন্দিৰৰ ওচৰতেই আছে ছত্ৰাকাৰ বা মংগলচণ্ডী দেৱালয় আৰু উগ্ৰতাৰা দেৱালয়। মোৰ মতে এই গণেশ বাবা এই দুখন দেৱালয়ৰ ভিতৰতে এখনৰ গণেশ বাবা হয়, কিয়নো প্ৰত্যেক দেৱী বা শিৱ বাবাৰ মন্দিৰৰ আগত এজনা গণেশ বাবাৰ মন্দিৰ বা বিগ্ৰহ থাকে। আমি দেখিবলৈ পাওঁ যে কামাখ্যা মন্দিৰৰ পাহাৰ উঠোতেও এজনা গণেশ পোৱা যায়। দীৰ্ঘেশ্বৰী মন্দিৰৰ পাহাৰ উঠোতেও এজনা বিশাল আকাৰৰ গণেশ পোৱা যায়। আৰু উত্তৰ গুৱাহাটীৰ মণিকৰ্ণেশ্বৰ দেৱালয় পাহাৰৰ ওচৰতো এজনা গণেশ পোৱা যায়। ইয়াৰ পৰা আমি কি বুজো? আমি বুজো যে শিৱ বাবা বা দেৱী মন্দিৰৰ ওচৰত গণেশ বাবা থাকিবই। ইয়াৰ পৰা আমি এইটোও বুজো যে যদি গণেশ বাবাৰ বিগ্ৰহ বা মন্দিৰ উদ্ধাৰ হৈছে, তেনেহ'লে ওচৰৰ পাজৰৰ পাহাৰ বা ভৈয়ামত
দেৱী বা শিৱ বাবাৰ মন্দিৰো উদ্ধাৰ হোৱা সম্ভাৱনা আছে। হাজো গৈছে? হাজো গৈ থাকোঁতে আজ্ঞাথুৰি বুলি ঠাই এডোখৰ পোৱা যায়। তাতে পাথৰত খোদিত এজনা গণেশ আছে। এয়াও বৰ জাগ্ৰত মন্দিৰ হয়। আজ্ঞাথুৰিৰ গণেশ বাবাৰ বিগ্ৰহ আৰু মায়াঙৰ এজনা গণেশ বাবাৰ বিগ্ৰহৰ মাজত সাদৃশ্য আছে। এতিয়া যাওঁ লালগণেশ। তাতো এজনা গণেশ বাবা আছে আৰু সেই গণেশ বাবাও পাথৰত খোদিত। মন্দিৰটি নৱনিৰ্মিত। ইয়াত দেৱী কালী আৰু শিৱ বাবাৰ বিগ্ৰহও আছে। লাল গণেশ ঠাইডোখৰৰ নামাকৰণো এই গণেশ বাবাৰ বিগ্ৰহৰ পিছতে কৰা গৈছে। এতিয়া আৰু এজনা গণেশ বাবাৰ ওচৰত যাওঁ আহক। এই গণেশ বাবা চাইকেল ফেক্টৰীৰ ওচৰত আছে। এই গণেশ বাবা ৰাস্তাৰ মাজত আছে, অৱহেলিত অৱস্থাত। এই বিগ্ৰহো পাথৰত খোদিত আৰু ভাস্কৰ্য দেখি এনে লাগে যে এয়া পাল বংশ বা শালস্তম্ভ বংশৰ সময়ৰ হয়। এই সুন্দৰ ভাস্কৰ্যক সংৰক্ষণ কৰিবলৈ কাৰো মন নগ'লনে বাৰু যে ইয়াতে এখন চালি বা মন্দিৰ নিৰ্মাণ কৰি দিওঁ? বৰঞ্চ কাষত এটা অতি ব্যস্ত পথৰহে নিৰ্মাণ কৰা গ'ল, য'ত যান বাহনৰ প্ৰদূষণে এই বিগ্ৰহটি সদায় নষ্ট কৰি আছে। ইয়াৰ আশে পাশে থকা পাহাৰত হয়তো এতিয়াও আৱিষ্কাৰ নোহোৱা বা সন্ধান বিচাৰি নোপোৱা এটা দেৱী বা শিৱ মন্দিৰ হ'ব পাৰে। ওচৰত কাহিলীপাৰা আৰু গুৱাহাটী মেডিকেল কলেজৰ পাহাৰখনো আছে, হয়তো তাতো থাকিব পাৰে। লখৰা হৈ বৰ্ষাপাৰা ষ্টেডিয়ামৰ অভিমুখে গৈ থাকোঁতে পথৰ কাষত এবাৰ চাব, তাতো এজনা অৱহেলিত পাথৰত খোদিত গণেশ বাবাৰ বিগ্ৰহ দেখিব। কিয় বাৰু ইমান অৱহেলনা? উৰ্বশী দ্বীপতো এজনা পাথৰত খোদিত গণেশ বাবা আছে। ইয়াত পূজা দিয়া সম্ভৱ নহয়, যিহেতু এই বিগ্ৰহ বছৰটোৰ বেছিভাগ সময় পানীৰ তলতেই থাকে। উৰ্বশী দ্বীপটিৰ বিষয়ে আগৰ এটি খণ্ডত মইতো কৈছোঁৱেই। এতিয়া এটা আচৰিত কথা কওঁ শুনক। গণেশ বাবাৰ পূজাত দুবৰি অনিবাৰ্য। ইয়াৰ আঁৰতো এটা কাহিনী আছে। যমৰাজ আৰু তিলোত্তমাৰ এজন পুতেক আছিল, নাম আছিল অনৰাসুৰ। তেখেত আসুৰিক আছিল। তেখেতৰ নেত্ৰৰ পৰা অগ্নি উৎপন্ন হৈছিল আৰু য'তেই দৃষ্টি পেলায় সেই বস্তুৱে পুৰি ভস্ম হৈছিল। চবেই গণেশ বাবাৰ ওচৰলৈ গ'ল। গণেশ বাবাই অসুৰক মুখত লৈ গিলি দিলে। তাৰ পাছত গণেশ বাবাৰ শৰীৰটোৰ তাপমান বাঢ়ি গ'ল। গণেশ বাবাই অস্বস্তি পোৱা হ'ল। গণেশ বাবাৰ শৰীৰ ঠাণ্ডা কৰিবলৈ বৰুণ দেৱতাই জল দিলে। চন্দ্ৰ দেৱতাক গণেশ বাবাৰ শিৰত বিৰাজমান কৰাই দিয়া গ'ল। পৱন দেৱতাই মৃদু পৱন সঞ্চালন কৰিলে। ব্ৰহ্মাই পদ্ম দিলে। শিৱ বাবাই নাক দিলে ছত্ৰছায়াৰ নিচিনাকৈ। কিন্তু গণেশ বাবাৰ শৰীৰ ঠাণ্ডা নহ'ল। শেষত গৈ কেইবাজনো ঋষিয়ে এমুঠা এমুঠা দুবৰি লৈ গণেশ বাবাৰ শৰীৰত দি দিলে। তাৰপিছত গণেশ বাবাৰ শৰীৰ ঠাণ্ডা হৈ গ'ল। সেইবাবে গণেশ বাবাৰ পূজাত দুবৰি অনিবাৰ্য। আজিৰ অনুষ্ঠান ইয়াতে সামৰিলোঁ। আশা কৰোঁ আজি খণ্ডটিও আপোনালোকে উপভোগ কৰি ভাল পালে। পুনৰ লগ পাম এক নতুন কাহিনী লৈ এক নতুন স্থানত। তেতিয়ালৈকে নমস্কাৰ।